নমস্কাৰ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে এখন হৈছে 50-50 সিংগল মেখেলা হ'ব ইয়াতে অকল ৰেড বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে গোটেই মেখেলাখন আৰু এই মেখেলাখন আপোনালোকে ডিসকাউণ্ট কৰি ল'ব পাৰিব 5100 টকা আৰু এখনো খুব ধুনীয়া হ'ব দেই এখনতে জাপি ঢোল পেপা ডিজাইন কৰি এনেকৈ ধুনীয়াকৈ বনোৱা হৈছে ইয়াতে এনেকৈ বুটা কৰি দিয়া হৈছে এই মেখেলাখনো আপোনালোকে ডিসকাউণ্ট কৰি ল'ব পাৰিব 5100 টকা 50-50 ধুনীয়াকৈ বনোৱা হৈছে এখন আৰু এখন হ'ব 50-50 সিংগল মেখেলা হ'ব এখন অকল উকাকে বনোৱা হৈছে এখনো ল'ব পাৰিব 4700 টকা এখন হ'ব পিয়ৰ টছৰ ইয়াতে বুটা কৰি দিয়া হৈছে ধুনীয়াকৈ এই মেখেলাখন আপোনালোকে ল'ব পাৰিব 2500 টকা ধুনীয়াকৈ ল'ব পাৰিব ডিছকাউণ্ট কৰি আৰু এখনো খুব ধুনীয়া হ'ব ইয়াতে অকল ৰেড বুটাত খুব ধুনীয়াকৈ কৰা হৈছে মেখেলাখনত ইয়াৰ লগতে আপোনালোকে এনেকুৱা গেৰো ছিংগল চাদৰ আছে সেইখনতে না ওপৰত এখন কিন্তু ছিংগল মেখেলা হয় এইটো যদি আপোনালোকে কোনোবাই জোৰা হিচাপে ল'ম বুলি বা পিন্ধিম বুলি ভাবিছে তেনেকৈ আপোনালোকে ল'ব পাৰিব চাদৰখন গেৰো চাদৰখন দেখাই দিবি মেলি গেৰোটো মেলি এখন চাদৰখন হ'ব দেই এইটো জোৰা হিচাপে যদি তেনেকৈ কোনোবাই ল'ম বুলি ভাবিছে তেনেহ'লে ল'ব পাৰিব দেই বা ছিংগল চাদৰকে ছিংগল মেখেলা হিচাপেও ধুনীয়াকৈ লৈ ল'ব পাৰিব এইটো মিলাই পিনে বনাই দিয়া হৈছে ধুনীয়াকৈ আৰু এখনো হ'ব মেৰুনত ছিংগল মেখেলা পিয়ৰ টছত হ'ব এখন মেখেলা আপোনালোকে ল'ব পাৰিব 2250